অন্যতম এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ, কিয়নো এতিয়া ইউক্রেইন আৰু ৰাছিয়াৰ মাজৰ যি যুদ্ধ, সেই যুদ্ধ পুনৰ অব্যাহত আছে। পুনৰ শক্তিশালী ৰূপত এতিয়া ৰাছিয়াই ইউক্রেইনৰ ওপৰত চলাইছে আক্ৰমণ। ইউক্রেইনক এতিয়া বিধ্বংসী ৰূপ দিছে ৰাছিয়াৰ আক্ৰমণে। ৰাছিয়াই ইটোৰ পাছত সিটো পাৰমাণৱিক শক্তিৰ প্ৰমাণ চাইছে ইউক্রেইনৰ ওপৰত, আৰু ইটোৰ পাছত সিটো শক্তিৰে ধ্বংস কৰি পেলাইছে ইউক্রেইনক। ইউক্রেইনত পূৰ্বেতো সংঘটিত হৈছিলে এনে ৰাছিয়াৰ আক্ৰমণ, আৰু পুনৰ ৰাছিয়াই এতিয়া আক্ৰমণ চলাইছে ইউক্রেইনৰ ওপৰত। ইউক্রেইনৰ ওপৰত ৰাছিয়াৰ আটাইতকৈ বৃহৎ আক্ৰমণ, শক্তিশালী বোমা, শক্তিশালী আক্ৰমণ চলাইছে। ৰাছিয়াৰ মিছাইল আক্ৰমণত মৃত্যু 50 জনতকৈও অধিক লোকৰ, 50 জনতকৈও অধিক লোকৰ মৃত্যু হৈছে ৰাছিয়াৰ আক্ৰমণত। ৰাছিয়াৰ এই ভয়াৱহ আক্ৰমণত কঁপি উঠিছে এই ইউক্রেইন। ইউক্রেইন এতিয়া বিধ্বস্ত হৈ পৰিছে ৰাছিয়াৰ আক্ৰমণত। পূৰ্বতেও দেখিবলৈ পোৱা গৈছিল ইউক্রেইনত ৰাছিয়াৰ আক্ৰমণ। আক্ৰমণৰ পিছতে পশ্চিমীয়া ৰাষ্ট্ৰৰ সহায় বিচাৰিছে ইউক্রেইনে। ইউক্রেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিয়ে ইয়াক আখ্যা দিছে সন্ত্ৰাসবাদী আক্ৰমণ হিচাপে। ৰাছিয়াৰ আক্ৰমণক এতিয়া সন্ত্ৰাসবাদী আক্ৰমণ হিচাপে আখ্যা দিছে। খাৰ্কিভৰ এটা ব্যস্ত অঞ্চলত আক্ৰমণ কৰে ৰাছিয়াই। ৰাছিয়াই খাৰ্কিভৰ এখন ব্ৰজাগ নামৰ গাঁৱত আক্ৰমণ কৰিছিল। ৰাছিয়াই এই আক্ৰমণত বহু শিশুৰ মৃত্যু হোৱাৰ দাবী জেলেনস্কিৰ। বহু শিশু, মহিলা, বহু লোক মৃত্যু হৈছে। খাৰ্কিভৰ সূৰ্যা গাঁৱত এই আক্ৰমণ কৰে ৰাছিয়াই। ৰাছিয়াই খাৰ্কিভৰ এটা অঞ্চলত আক্ৰমণ কৰিছে। স্পেইনত ইউৰোপীয় নেতাৰ সৈতে জেলেনস্কি মিলিত হৈছিল বৈঠকত, আৰু এই বৈঠকতে, বৈঠক চলি থকাৰ সময়তে ৰাছিয়াই আক্ৰমণ কৰিছে। সেই সময়তে পুটিনৰ নিৰ্দেশত ৰাছিয়াই কৰিছে ভয়ংকৰ আক্ৰমণ। ভ্লাডিমিৰ পুটিনৰ নিৰ্দেশতে আক্ৰমণ কৰিছে ৰাছিয়াই। ইউক্রেইনক সহায় কৰাক লৈ আমেৰিকাতো সৃষ্টি হৈছে বিতৰ্ক। পশ্চিমীয়া ৰাষ্ট্ৰৰ যিটো সহায় লৈছিল ইউক্রেইনে, তাৰ পাছতে এতিয়া বিতৰ্কৰ সৃষ্টি হৈছে। ইউক্রেইনলৈ সহায় বন্ধ কৰাৰ বাবে দাবী উত্থাপন কৰিছে ৰিপাব্লিকানে। আমেৰিকাই সহায় কৰা বন্ধ কৰিলে বিপদত পৰিব ইউক্রেইন। ইউক্রেইনক এতিয়া যদি পশ্চিমীয়া ৰাষ্ট্ৰই সহায় নকৰে তেনেহ'লে কিন্তু বিপদত পৰিব ইউক্রেইন। ইয়াৰ মাজতে ৰাছিয়াই সফলতাৰে সম্পন্ন কৰিলে এক মিছাইল পৰীক্ষা। ইটোৰ পাছত সিটো পাৰমাণৱিক শক্তিৰ পৰীক্ষা কৰিছে ইউক্রেইনৰ ওপৰত। পাৰমাণৱিক শক্তি সম্পন্ন এই মিছাইল পৰীক্ষণ সম্পন্ন কৰে ৰাছিয়াই ইউক্রেইনৰ ওপৰত। ইউক্রেইন বিধ্বস্ত কৰি পেলাইছে ৰাছিয়াৰ শক্তিশালী মিছাইল পৰীক্ষাৰে। ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে অৱগত কৰে এই কথা। ইউক্রেইনৰ ওপৰত ৰাছিয়াই আটাইতকৈ বৃহৎ আক্ৰমণ চলাইছে। ইটোৰ পাছত সিটো আক্ৰমণ চলাইছে। পূৰ্বতেও ইউক্রেইন সম্পূৰ্ণৰূপত বিধ্বস্ত হৈ পৰিছিল ৰাছিয়াৰ আক্ৰমণত, আৰু এইবাৰো দেখিবলৈ পোৱা গৈছে পুনৰ যি ইউক্রেইনৰ ওপৰত যি আক্ৰমণ, সেই আক্ৰমণ অব্যাহত আছে। ৰাছিয়াই ৰাছিয়াৰ পাৰমাণৱিক শক্তি প্ৰদৰ্শনৰ চেষ্টা কৰিছে ইউক্রেইনৰ ওপৰত, আৰু ইউক্রেইনে যিহেতু ৰাছিয়াটো চলাইছিল আক্ৰমণ, আৰু ইউক্রেইনৰ ওপৰত প্ৰতিশোধ ল'বলৈ এতিয়া ৰাছিয়াই পুনৰ মিছাইল পাৰমাণৱিক শক্তি পৰীক্ষা কৰিছে ইউক্রেইনৰ ওপৰত। আমি দৃশ্যাংশ দেখুৱাম ভিডিঅ' ৱালত, আমি সম্পূৰ্ণ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম কিদৰে এতিয়া আক্ৰমণ চলাইছে ইউক্রেইনত। ইউক্রেইনত এতিয়া ভয়াৱহ পৰিস্থিতি বিৰাজ কৰিছে। ইউক্রেইন ধ্বংস কৰি পেলাইছে দেখিবলৈ পাইছে। ইউক্রেইনত এতিয়া সেনা আছে। ইউক্রেইন সেনাই এনেদৰে উদ্ধাৰ অভিযান আৰম্ভ কৰিছে, কিন্তু যি অঞ্চলত, খাৰ্কিভ অঞ্চলৰ যিটো সূৰ্যা নামৰ সেই গাঁওখনত, সৰু এখন গাঁও ইউক্রেইনৰ খাৰ্কিভ অঞ্চলৰ এখন সৰু গাঁৱত এনেদৰে আক্ৰমণ চলাইছিল। এটা ব্যৱসায়িক প্ৰতিষ্ঠানত আক্ৰমণ চলাইছিল ৰাছিয়াই, আৰু পাৰমাণৱিক শক্তি নিক্ষেপ কৰিছিল, তাত মিছাইল নিক্ষেপ কৰিছিল, আৰু তাৰপাছত এনেদৰে ধ্বংসস্তূপত পৰিণত হৈছিল। আৰু এইসকল সেনাই, এতিয়া ইউক্রেইনৰ সেনাই উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, উদ্ধাৰ কৰি আছে, কিন্তু এই যি শক্তিশালী মিছাইল ইয়াত নিক্ষেপ কৰিছিল, সেই মিছাইলৰ আক্ৰমণত বহু শিশু নিহত হৈছে, বহু মহিলা নিহত হৈছে, বহু লোক নিহত হৈছে, 50ৰো অধিক লোক নিহত হোৱাৰ খবৰ আহি পৰিছে এই মুহূৰ্তত। এক শক্তিশালী মিছাইল যিহেতু নিক্ষেপ কৰিছে, এই দৃশ্য দেখিবলৈ পাইছে কিমান ভয়াৱহ হ'ব পাৰে। সম্পূৰ্ণ ইউক্রেইন ধ্বংসস্তূপত পৰিণত হৈছে। ৰাছিয়াই পূৰ্বেও যি ইউক্রেইনৰ ওপৰত আক্ৰমণ চলাইছিল, সেই আক্ৰমণত কিছু পৰিমাণে পশ্চিমীয়া ৰাষ্ট্ৰক সহায় কৰিছিল। পশ্চিমীয়া ৰাষ্ট্ৰৰ সহায়ত ৰাছিয়াৰ যি শক্তিশালী মিছাইল, শক্তিশালী পাৰমাণৱিক শক্তি, সেই শক্তি শেষ হ'ব বুলি সকলোৱে আশা কৰিছিল, আৰু ৰাছিয়া কিছুদিনৰ কাৰণে স্তব্ধ হৈ পৰিছিল। আৰু পশ্চিমীয়া ৰাষ্ট্ৰৰ পশ্চিমীয়া ৰাষ্ট্ৰৰ সহায়ৰ ফলত ইউক্রেইনে ৰাছিয়াক পুনৰ আক্ৰমণ চলাইছিল, ইউক্রেইনে প্ৰতিশোধ ল'বলৈ গৈছিল। কিন্তু ইউক্রেইনৰ দৰে সৰু ৰাষ্ট্ৰ এখনে ৰাছিয়াৰ যি শক্তিশালী পাৰমাণৱিক শক্তি বা বৈজ্ঞানিক প্ৰযুক্তিৰ দিশতে হওক, ৰাছিয়া যিমান শক্তিশালী, সেই শক্তিৰ ওপৰত ইউক্রেইনৰ কিন্তু ইউক্রেইন শক্তিহীন হৈ পৰিছিল। ইউক্রেইনে যি ৰাছিয়াৰ ওপৰত আক্ৰমণ চলাইছিল, পুনৰ ৰাছিয়া এতিয়া গৰজি উঠিছে। ভ্লাডিমিৰ পুটিনৰ নিৰ্দেশত এতিয়া ৰাছিয়াই পুনৰ ইউক্রেইনৰ ওপৰত প্ৰতিশোধ লৈছে, আৰু তাৰ বাবে এনে বিধ্বস্ত ৰূপ ধাৰণ কৰিছে এতিয়া ইউক্রেইনৰ
স্পেইনৰ ৰাষ্ট্ৰপতি আৰু ফ্ৰান্সৰ ৰাষ্ট্ৰপতিৰ সৈতে জাৰ্মানীৰ ৰাষ্ট্ৰপতিৰ সৈতে যেতিয়া জেলেনস্কিয়ে এক বৈঠকত মিলিত হৈছিল, এক শীৰ্ষ সন্মিলনত মিলিত হৈছিল, এই শীৰ্ষ সন্মিলন চলি থকাৰ মাজতে এনেদৰে ৰাছিয়াই পাৰমাণৱিক বোমা নিক্ষেপ কৰে, মিছাইল নিক্ষেপ কৰে খাৰ্কিভ অঞ্চলৰ এক ক্ৰুজা নামৰ এখন গাঁৱত। আৰু এই গাঁৱত যেতিয়া এখন ব্যৱসায়িক প্ৰতিষ্ঠানত এই প্ৰথম এই মিছাইলটো প্ৰথম এখন ব্যৱসায়িক প্ৰতিষ্ঠানত পৰিছিল, তাৰ পাছতে সম্পূৰ্ণ সেই এলেকাটো ধ্বংসস্তূপত পৰিণত হৈছিল আৰু বহু লোকৰ মৃত্যু হৈছিল। সেই অঞ্চলটো যথেষ্ট জনসমাগম থকা অঞ্চল আছিল, ব্যৱসায়িক প্ৰতিষ্ঠান আছিল, শ্বপিং মল, অন্যান্য বজাৰ সমাৰ আছিল বা যথেষ্ট লোকেৰে ভৰা এটা ব্যস্ত এলেকা আছিল, জনসমাগম থকা এটা এলেকা আছিল। সেই অঞ্চলসমূহ অঞ্চলত যেতিয়াই মিছাইল ৰাছিয়াৰ যি পাৰমাণৱিক শক্তি পৰীক্ষা কৰিছিল, এই আক্ৰমণক ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিয়ে এক সন্ত্ৰাসবাদী আক্ৰমণ বুলি কৈছে। ৰাছিয়াৰ ভ্লাডিমিৰ পুটিনৰ নিৰ্দেশত যি আক্ৰমণ চলিছে ইউক্ৰেইনত, সেই ইউক্ৰেইনৰ সেই আক্ৰমণক ভ্লাডিমিৰ পুটিনে এক সন্ত্ৰাসবাদী আক্ৰমণ বুলি কৈছে। সেই মিছাইল যেতিয়া নিক্ষেপ কৰিছিল সম্পূৰ্ণ এনেদৰে মুহূৰ্ততে, মাত্ৰ কেইটামান ছেকেণ্ডৰ ভিতৰতে এনেদৰে ধ্বংসস্তূপত পৰিণত হ'ল, দেখিবলৈ পাইছে কিমান ভয়াৱহ হ'ব এই দৃশ্য, কিদৰে এতিয়া সেনাই উদ্ধাৰ অভিযান চলাইছে। কিন্তু ইয়াত উদ্ধাৰ অভিযান চলাবলৈও, উদ্ধাৰ কৰিবলৈও এতিয়া ইয়াত মানুহৰ চিনচাপ নাইকিয়া হৈ গৈছে, এনে এক পৰিস্থিতিৰ সৃষ্টি হৈছে, সম্পূৰ্ণ ধ্বংস হৈ গৈছে, পকী ঘৰ, পকী ব্যৱসায় প্ৰতিষ্ঠান, পকী দেৱাল সম্পূৰ্ণ ছিন্ন বিচ্ছিন্ন হৈ পৰিছে। কিয়নো ৰাছিয়াৰ যি পাৰমাণৱিক শক্তি, মিছাইল পৰীক্ষা, সেই পৰীক্ষা আটাইতকৈ শক্তিশালী হয়। আৰু পূৰ্বতে যিহেতু বাৰে বাৰে ইটোৰ পিছত সিটো ধাৰাবাহিক আক্ৰমণ চলাইছিল ইউক্ৰেইনৰ ওপৰত, ইউক্ৰেইনৰ ওপৰত চলোৱা সেই আক্ৰমণত মিছাইল বা পাৰমাণৱিক শক্তি সম্পূৰ্ণ শেষ হৈ যোৱা বুলি ভাবিছিল ইউক্ৰেইনে, আৰু যাৰ বাবে পশ্চিমীয়া ৰাষ্ট্ৰৰ সহায়ত পুনৰ চলাইছিল ৰাছিয়াৰ ওপৰত আক্ৰমণ। কিন্তু ৰাছিয়াৰ প্ৰতিশোধ ল'বলৈ বাদ দিয়া নাছিল, ৰাছিয়াই পুনৰ শক্তিশালী ৰূপত ইউক্ৰেইনৰ ওপৰত ধাৰাবাহিক আক্ৰমণ চলাবলৈ এতিয়া সাজু হৈছে, আৰু ইটোৰ পাছত সিটো এতিয়া আক্ৰমণ চলা পৰিলক্ষিত হৈছে। আৰু ইউক্ৰেইনক সহায় কৰাত বাধা দিছে, সহায় কৰাৰ ক্ষেত্ৰত সোনকাল প্ৰদান কৰিছে এতিয়া পশ্চিমীয়া ৰাষ্ট্ৰসমূহলৈ, আমেৰিকাই বিশেষভাৱে সহায় কৰিছিল ইউক্ৰেইনক, এতিয়া আমেৰিকালৈ ভাবুকি প্ৰদান কৰিছে ভ্লাডিমিৰ পুটিনে, যাতে এতিয়া আৰু আমেৰিকায়ো পশ্চিমীয়া ৰাষ্ট্ৰসমূহৰ যাতে ইউক্ৰেইনক সহায় কৰিব নোৱাৰে, নহ'লে আমেৰিকাৰ বা পশ্চিমীয়া ৰাষ্ট্ৰসমূহৰো এতিয়া বিপদ হ'ব বুলি ভ্লাডিমিৰ পুটিনে এক প্ৰকাৰ নিৰ্দেশ, এক প্ৰকাৰ ভাবুকি, এক প্ৰকাৰ হুংকাৰ প্ৰদান কৰিছে পশ্চিমীয়া ৰাষ্ট্ৰসমূহলৈ। আমি এই দৃশ্য পুনৰ দেখুৱাইছোঁ, দৃশ্য দেখিবলৈ পাইছে ইউক্ৰেইনত এতিয়া কিমান ভয়াৱহ ৰূপ ধাৰণ কৰিছে পশ্চিমীয়া ৰাষ্ট্ৰসমূহত। এনেদৰে পশ্চিমীয়া ৰাষ্ট্ৰসমূহৰ সহায়ত ইউক্ৰেইনে যি যুদ্ধ আৰম্ভ কৰিছিল, সেই যুদ্ধ কিন্তু এতিয়া তাৰ বিপৰীতে অতি ভয়াৱহে ৰূপ ধাৰণ কৰিছে ইউক্ৰেইনৰ বাবে, কিয়নো এনে এক ভয়াৱহ পৰিস্থিতি ধাৰণ কৰিছে এতিয়া ইউক্ৰেইনত। ইউক্ৰেইনৰ যি খাৰ্কিভ অঞ্চলৰ পৰ্যায় নামৰ এখন গাঁৱত, সেই গাঁওখনত এখন দোকানত, এখন ব্যৱসায়িক প্ৰতিষ্ঠানত প্ৰথম অৱস্থাত ৰাছিয়াই যি মিছাইল নিক্ষেপ কৰিছিল, তাৰ পাছতে বিধ্বংসী ৰূপ ধাৰণ কৰিছিল ইউক্ৰেইনত। আৰু ইউক্ৰেইনৰ এতিয়া সেই যি আক্ৰমণ আছিল, সেই যি মিছাইল আক্ৰমণ আছিল, সেই মিছাইল আক্ৰমণত বহু লোকৰ মৃত্যু হৈছে, বহু শিশুৰ মৃত্যু হৈছে, বহু মহিলাৰ মৃত্যু হৈছে, বহু লোকৰ মৃত্যু হৈছে, কিয়নো এটা জনসমাগম অঞ্চল আছিল, জনসমাগম এলেকা আছিল, সেইটো এটা ব্যস্ততাপূৰ্ণ অঞ্চল আছিল, বজাৰ সমাৰ আছিল, তাত অন্যান্য বহু প্ৰতিষ্ঠান আছিল। এনে এটা অঞ্চলত ৰাছিয়াৰ পাৰমাণৱিক শক্তি মিছাইল নিক্ষেপে এক বিধ্বংসী ৰূপ ধাৰণ কৰিছে, এতিয়া ধ্বংস কৰি পেলাইছে, সমস্ত ধ্বংস কৰি পেলাইছে। ইউক্ৰেইনৰ ওপৰত ৰাছিয়াৰ এতিয়া আটাইতকৈ বৃহৎ আক্ৰমণ বুলি ক'ব পাৰি, পূৰ্বতকৈও এতিয়া শক্তিশালী ৰূপত এতিয়া ৰাছিয়াই আক্ৰমণ চলাইছে ইউক্ৰেইনৰ ওপৰত। আৰু ৰাছিয়াৰ এই যি আক্ৰমণ, এই আক্ৰমণত এতিয়া মৃত্যু হৈছে 50জনতকৈও অধিক লোকৰ, বহু লোকৰ মৃত্যু হৈছে, 50জন লোকৰ কিন্তু মৃত্যু হৈছে বুলি কৈছে, কিয়নো এটা ব্যস্ত এলেকাত নিক্ষেপ কৰিছিল মিছাইল। আৰু ৰাছিয়াৰ এই ভয়াৱহ আক্ৰমণ এতিয়া কঁপি উঠিছে ইউক্ৰেইন, আৰু ইউক্ৰেইনৰ সমান্তৰালভাৱে পশ্চিমীয়া ৰাষ্ট্ৰসমূহলৈ এতিয়া হুংকাৰ প্ৰদান কৰিছে যিহেতু ভ্লাডিমিৰ পুটিনে, আৰু ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিয়ে ইয়াক আখ্যা দিছে সন্ত্ৰাসবাদী আক্ৰমণ বুলি, ৰাছিয়াই যি আক্ৰমণ চলাইছে খাৰ্কিভৰ যি ব্যস্ত অঞ্চলত ৰাছিয়াই মিছাইল নিক্ষেপ কৰিছিল, সেই আক্ৰমণটোক এতিয়া সন্ত্ৰাসবাদী আক্ৰমণ বুলি কৈছে, এক প্ৰকাৰ ৰাছিয়াক এতিয়া সন্ত্ৰাসবাদী বুলিহে আখ্যা দিছে জেলেনস্কিয়ে। আৰু ৰাছিয়াৰ এই আক্ৰমণ, যি বিধ্বংসী আক্ৰমণ, এই আক্ৰমণত এতিয়া বহু শিশুৰ মৃত্যু হৈছে, মহিলাৰ মৃত্যু হৈছে, বহু ৰাছিয়ান লোকৰ মৃত্যু হৈছে, খাৰ্কিভৰ সেই অঞ্চলত থকা বহু লোকৰ মৃত্যু হৈছে, যিহেতু এটা ব্যস্ত অঞ্চল আছিল, সমাগম, জনসমাগম হোৱা অঞ্চল আছিল, বহু ব্যৱসায়িক প্ৰতিষ্ঠান আছিল, বিত্তীয় প্ৰতিষ্ঠান আছিল, বজাৰ সমাৰ আছিল, আৰু বহু লোকেৰে ভৰি থকা এটা অঞ্চলত ৰাছিয়াই এনেদৰে মিছাইল নিক্ষেপ কৰিছিল। আৰু সেই সময়ত এটা উল্লেখযোগ্য, এই মুহূৰ্তত এটা উল্লেখ কৰিব লাগিব যে ইউক্ৰেইনৰ যিগৰাকী ৰাষ্ট্ৰপতি জেলেনস্কিয়ে সেই সময়ত ফ্ৰান্সৰ ৰাষ্ট্ৰপতিৰ সৈতে, জাৰ্মানীৰ, স্পেইনৰ ৰাষ্ট্ৰপতিৰ সৈতে এক শীৰ্ষ সন্মিলনত মিলিত হৈ আছিল। শীৰ্ষ সন্মিলনত বিভিন্ন ৰাষ্ট্ৰৰ
সংঘৰ বিষয়ে বিভিন্ন ধৰণৰ আলোচনা কৰি আছিল সেই আলোচনাৰ সুযোগ বুজি ৰাছিয়াই এনেদৰে নিক্ষেপ কৰিছিল মিছাইল তাৰ পাছতে এতিয়া ইউক্ৰেইনত এনেদৰে ভয়াৱহ পৰিস্থিতিয়ে ধাৰণ কৰিছে বিধ্বংসী এতিয়া বিধ্বস্ত হৈ পৰিছে ইউক্ৰেইন ৰাছিয়াৰ শক্তিশালী মিছাইলৰ সন্মুখত এনেদৰে শক্তিশালী শক্তিৰ ওপৰত পাৰমাণৱিক শক্তিৰ ওপৰত এনেদৰে ইউক্ৰেইন বিধ্বস্ত হৈ পৰিছে।